হেল্ল' এভৰিৱান ৱেলকাম এণ্ড ৱেলকাম বেক টু আনাডাৰ নিউ ব্লগ চ' এইটো হৈছে ফিফটিন ছেপ্টেম্বৰৰ অকণমান ভিডিঅ' এয়া ফিফটিন চেপ্তেম্বৰত মোৰ বাৰ্থডে' আছিলে আৰু সেইদিনা হাজবেণ্ডে এয়া মোক ছাৰপ্ৰাইজ দিছিলে এইটো বেগ মই চাই আহিছিলোঁ নগাঁৱত আৰু কৈছিলোঁ যে ভাল লাগিছে চ' তেওঁ এইটো লৈ আহিলে আৰু কফি মগ আৰু চকলেট আৰু এইখিনি এতিয়া খুলি দেখাই আছোঁ আৰু এয়া ৰাতি বাৰটাত মই গিফ্ট খুলি আছোঁ এইটোৰ ভিডিঅ' আৰু মোৰ গা বেয়া হৈ আছিলে সেইকাৰণে পিছদিনাও ফটো নগ'লো আমি ঘৰতে আছিলোঁ আৰু একো ব্লগো শ্বুট কৰা নাই আৰু বেগটো যে দেখা তাত ডাল লাগি আছে কালাৰটো কিন্তু এনেই দেখিবলৈ বহুত ধুনীয়া পিটছ কালাৰ আৰু ইয়াত কেমেৰাত ইমান ধুনীয়া লগা নাই আৰু এইটো বাৰ্থডে'ৰ পিছদিনাৰ ভিডিঅ' চিকেন বনাই আছিলোঁ মই সেইটো অকণমান শ্বুট কৰিলোঁ আৰু তাৰ পিছদিনা আমি অকণমান ওলাই গৈছিলোঁ যিহেতু বাৰ্থডে টাইমত মোৰ জ্বৰ আছিলে ক'তো ওলাই নগ'লোঁ সেইকাৰণে এনেই অলপ ফুৰিব গ'লোঁ কলেজো বন্ধ আছিলে সেইকাৰণে এনেই বাইপাছৰ পিনে অলপ ফুৰিব গ'লোঁ মানে ভাল লাগে এইখিনি জেগা খালী থাকে আৰু একদম বতাহ থাকে ধুনীয়া আৰু গ্ৰীনেৰি বহুত বেছি সেইকাৰণে মানে ভাল লাগে সেইখিনি খোলা খোলা জেগা বতাহ থাকে চ' গ'লোঁ সেইপিনে অকণমান এনেই বাইকতে ফুৰিলোঁ তাৰপিছত এয়া ডাবা এটা আছিলে তাত আহি ৰখিলোঁ আৰু কল্ড ড্ৰিংকছ ল'লোঁ আৰু মিষ্টাৰে চকলেট এটাও লৈ আহিলে কিন্তু চকলেটটো বেয়া আছিলে সেইকাৰণে মই খাব নোৱাৰিলোঁ আৰু এয়া বাইপাছত নতুনকৈ যে অ'ভাৰ ব্ৰীজ বনাইছে সেইটোৰ ওপৰত এতিয়া আজি ফাৰ্ষ্ট টাইম গৈ আছোঁ এনেই মানে আমি ফুৰি আছোঁ ৰাস্তাতেই বাইকত ফুৰি আছোঁ আৰু মিষ্টাৰে কৈ আছিলে ডেষ্টিনী যাবলৈ চ' এইপিনে গৈ আছিলোঁ কিন্তু ঘৰৰ পৰা খাই লৈ গৈছোঁ ন সেইকাৰণে ভোকেই লগা নাই চ' মই কৈছোঁ গৈ চাওঁ যদি ভোক লাগে খাম নহ'লে এনেই খাব মন যোৱা নাই ভাত খাই গৈছোঁ যিহেতু আগতে কোৱা হ'লে যে ওলাই যাম বুলি তেনেহ'লে মই খানা নবনালোৱেই হয় বাট তেওঁ দুপৰীয়াহে কৈছে ব'লা ওলাই যাওঁ সেইকাৰণে মই খানাও বনাই দিলোঁ চ' খাই আহিলোঁ আৰু এতিয়া আমি ডেষ্টিনী পাৰ হৈ আহিলোঁ যিহেতু মোক ক'লোৱেই যে ভোক লগা নাই চ' খোৱা নাই আমি পিছত কিবা এটা খাম বুলি ওলাই আহিলোঁ আমি আৰু এতিয়া আমি আহি গৈছোঁ বিশাল মেগামাৰ্কেট আৰু ইয়াৰ পৰা কিবা কিবি ল'বলৈ আহিছোঁ মিষ্টাৰে কৈ আছে ফুৰিব আহিছোঁ আমি আৰু এতিয়া তুমি আহি গৈছা এইবিলাক কিনিবলৈ কিন্তু মই ভাবিলোঁ যে আহিছোঁ যদি ঘৰৰ কাৰণে কিবা কিবি সৰু সুৰা বস্তু লাগে সেইকাৰণে সেইখিনি লৈ লওঁ কিন্তু তেওঁ এইবিলাক ভাল নাপায় ফুৰিব আহিছোঁ যদি ফুৰিব লাগে আৰু খাব লাগে আৰু এতিয়া আমি বিশালৰ পৰা ওলাই আহিলোঁ আৰু এয়া আবেলি টাইম হৈ গৈছে এতিয়া যিহেতু আমি ঘৰৰ পৰা ওলাই আহিছিলোঁ তিনিটামানত চ' অকণমান বাইপাছৰ পিনে গ'লোঁ আৰু তাৰপিছত বিশাল আহিলোঁ এইখিনি টাইমেই আমি ফুৰিলোঁ এতিয়া আমি গৈ আছোঁ ঢাকাপতি মোৰ কাপোৰ এযোৰ ল'ব লাগে চ' গৈ চাওঁ কি পচন্দ হয় আৰু এয়া আমাৰ কলেজ আগতে ইয়াত ষ্টুডেণ্ট আৰু এতিয়া ইয়াত টিচিং কৰোঁ ছ' ফাৰ্ষ্টত প্লেটিনামত গ'লোঁ মই কৰ্ট ছেট চাইছিলোঁ আৰু এইটো যে ফাৰ্ষ্টত যিটো আছে এইটো মোৰ পচন্দ হৈছিলে পিন্ধিও চালোঁ কিন্তু ইয়াৰ পেণ্টটো বহুত বেছি দীঘল আছিলে ছ' ল'ব নোৱাৰিলোঁ আৰু বেলেগ পচন্দ হোৱা নাই ইমান ভাল নালাগিলে আৰু তাৰপিছত আমি জম জম আহি গ'লোঁ ইয়াত আহি কিবা কিবি চালোঁ আৰু তাৰপিছত এটা ল'লোঁ বাৰু সেইটো এতিয়া মই নেদেখাওঁ পিছত দেখাম আৰু জমজমৰ পৰা ওলাই দাদা আৰু ভাবিক লগ পালোঁ ছ' আমাৰ টিক্লাটো আহিছিলে লগতে চ' মই টিকলাক লৈ এইপিনে খেলি আছোঁ আৰু আৰু দাদাই লৈ আহিলে এতিয়া বানানা শেষ খাবলৈ চ' আমি এয়া খাই ল'লোঁ চবে একেলগে দাদা বৌ মই আৰু হাজবেণ্ড চবে একেলগে খালোঁ আৰু এইপিনে টিকলাও খাম খাম বুলি কৈ আছিলে চ' তাকো অকণমান খুৱাই দিলোঁ আৰু চাওকচোন এনেকৈ লাগি গৈছে কিমান ফানি লাগিছে দেখাত আৰু বহুত বেছি এনেই খেলি থাকে ঘৰত কথা কৈ থাকে কিন্তু এতিয়া মনে মনে আছে পূৰা আৰু এইখিনি বস্তু মই লৈছিলোঁ লৈছিলোঁ বিশালৰ পৰা চ' এয়া সৰু সুৰা বস্তু ইমান বেছি একো লোৱা নাই এইখিনিয়ে ল'লোঁ আৰু মোৰ কাপটো ভাঙিছিলে সেইকাৰণে কাপ এটা ল'লোঁ মোৰ কাৰণে আৰু এয়া নেক্সট ডে' মই কলেজ আহি গ'লোঁ এতিয়া আৰু কলেজত ৰাতিপুৱা ৰাতিপুৱা আহিছোঁ পূৰা ফ্ৰেছ ফিল হৈ আছে এতিয়া কিন্তু গৰমত যাওঁতে অৱস্থা বেয়া হৈ যাব আৰু এইটোৱে আমাৰ অফিচ ৰুম চ' ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল পালে ভিডিওটো লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিও সাবলে সবাই